Hello everyone, welcome once again to my YouTube channel that Damage Assam. So আজি এই ভিডিওটো তোমালোকৰ লগত BSc second semester যিখন real analysis paper সেই পেপাৰখনৰ আমি অন্য এটা আমি টপিক ডিসকাস কৰিম আৰু সেই টপিকটো হৈছে এটা থিওৰাম ঠিক আছে টেক্সট কৰিব পাৰিবা সো আজি তোমালোকৰ লগত ডিসকাস কৰিম অন্য এটা থিওৰাম সো আমি লাষ্ট ভিডিওটোত আমি লিমিট থিওৰাম সম্পৰ্কে আলোচনা কৰি আছিলো আৰু কিছুমান লিমিট থিওৰাম আমি আলোচনা কৰিছিলো সো আজি এই ভিডিওটোত তোমালোকৰ লগত অন্য এটা লিমিট থিওৰাম ডিসকাস কৰিব গৈ আছো and this is all about the convergence of product of two sequence ঠিক আছে সো থিওৰামস তে কি কৈছে তোমালোকক ভালকে ফাৰ্স্ট মন কৰি লোৱা থিওৰাম if xn and yn are two convergence sequence which converges to x and y respectively আৰু এটা কথা কৈ দিও যে মই ইয়াতে যদিও লিখা নাই x and two sequence are defined in the set of real number তো তোমালোকে হৰাই মই সিকোয়েন্সৰ বিষয়ে লিখিলে ইয়াতে তোমালোকে এটা কথা বুজি লবা যে সিকোয়েন্স কিটা ডিফাইন হৈ আছে সেট অফ ৰিয়েল নাম্বাৰ সেটটো ঠিক আছে সো এতিয়া সো তোমালোকে ভালকে মন কৰিবা তো দিয়া আছে দুটা সিকোয়েন্স xn and yn আৰু কনভাৰ্জেন্স সিকোয়েন্স বুলি দিয়া আছে আৰু এই সিকোয়েন্স দুটা কোলে কনভাৰ্জ কৰি আছে x আৰু y এই ৰিয়েল নাম্বাৰ দুটালৈ কনভাৰ্জ কৰি আছে ঠিক আছে তো আমি প্ৰুভ কৰিব লাগে then the sequence xn into yn converges to xy ঠিক আছে তেনেহলে আমি শো কৰিব লাগে কি যে এই product of these two sequence that means product of these two convergent sequence that is xn into yn converges to xy that means a sequence দুটা product কৰি দিলে অন্য এটা নতুন sequence transform হ'ব ঠিক আছে নতুন sequence লৈ transform হৈ যাব তো এই sequence দুটা product টো কোলে কনভাৰ্জ কৰিব এটা নতুন লিমিটলৈ কনভাৰ্ট কৰিব আৰু কনভাৰ্জ কৰিব আৰু সেই লিমিটটো হৈছে x into y সো আমি এখিনি শো কৰিম কেনেকৈ তোমালোকক মই দেখাই আছো ধুনিয়াকে তোমালোকে ভালকে মন কৰি যাবা সো এখিনি আমি শো কৰিম কেনেকৈ শো কৰিম সো মই আউটলাইনটো কৈ লব বিচাৰিছো তো একচুয়ালি আমি শো কৰিব বিচাৰিম কি যে যেহেতু আমাক শো কৰিব দিছে যে xn and yn converges to xy ঠিক আছে তো xn into yn converges to xy so আমি কি শো কৰিব বিচাৰিম so according to the convergence of sequence আমি সেই convergence of sequence ৰ যেটো ফৰ্মুলা হয় সেই ফৰ্মুলাটো লগাই ফৰ্মুলা নিম নহয় actually definition টো লগাই বলা আমি কি শো কৰিম say for every epsilon for given epsilon greater than 0 there exists a natural number n not belongs to n such that আমি কি শো কৰিম যে xn into yn minus x into y less than epsilon and this is whole for all n greater than equal to n naught so আমি এই বস্তুটো আমি শো কৰিব ট্রাই কৰিম ঠিক আছে আৰু এই শো এই যেটো inequality that means xn into yn minus xy is less than epsilon and this is whole for all n greater than equal to n naught এই বস্তুটো শো কৰোতে আমি ইউজ কৰিম কি ইউজ কৰিম আমাক যেটো গিভেন ইনফৰমেশন দিয়া আছে সেই ইনফৰমেশনটো ইউজ কৰিম আৰু সেই ইনফৰমেশনটো কি হয় যে xn আৰু yn দুইটাই কি হয় কনভাৰ্জেন্ট sequence হয় so সেই কথাটো ফ্যাক্ট টু সেই দুটা সেই ফ্যাক্ট দুটা that means the convergence of sequence যেটো ফ্যাক্ট হয় xn আৰু yn ৰ সেই ডেফিনিশন দুটা আমি ইউজ কৰিম ইয়াতে while showing this sequence xn into yn converges to xy ঠিক আছে so এটো হৈছে আউটলাইন টো so এতিয়া আমি ধুনিয়াকে আমি প্ৰুভ কৰি যাম আৰু এখিনি প্ৰুভ কৰোতে ইনইকুয়ালিটিৰ কনসেপ্টৰ দৰকাৰ হয় খুবেই প্ৰয়োজনীয় ইনইকুয়ালিটিৰ কনসেপ্ট আৰু যদিও নাজানা তোমালোকে সো মই এতিয়াও তোমালোকক কৈছো যে হাই সেকেন্ডাৰীত যিবোৰ ইনইকুয়ালিটিৰ চেপ্টাৰ পঢ়ি আহিছে তো সেই ইনইকুয়ালিটিৰ চেপ্টাৰ কিটা আকৌ এবাৰ তোমালোকে ভালকে পঢ়িবা তেতিয়া তোমালোকৰ এই কনসেপ্ট আৰু ধুনিয়াকে ক্লিয়াৰ হৈ গৈ থাকিব ঠিক আছে সো এতিয়া আমি শো কৰিম তোমালোকে ভালকে মন কৰিবা তো proof is not hard তো ধুনিয়াকে স্টেপ বাই স্টেপ মই ধুনিয়াকে বুজাই দিম তোমালোকে ধুনিয়াকে বুজিবলৈ যত্ন কৰিবা to look at the proof so let আমি consider কৰিছো epsilon belongs to r be given and you know epsilon is greater than 0 ঠিক আছে so consider xn into yn in minus xy
এটা আমি কনসিডাৰ কৰি লৈছো আৰু চোৱা xn into yn minus xy এনেকৈ লিখিছো এতিয়া চোৱা ইয়াতে আমি এটা কনস্ট্ৰাকশন কৰি লম আমি একচুয়ালি শো কৰিব বিচাৰিম যে mod of xn into yn minus xy is less than epsilon and this should hold for all n greater than equal to n naught that means for every epsilon greater than 0 আমি এটা ন্যাচারাল নাম্বার অতি কমে এটা ন্যাচারাল নাম্বার এক্সিস্টেন্স আমি পাব লাগিব যেটো ন্যাচারাল নাম্বাৰৰ বাবে যেটো ন্যাচারাল নাম্বাৰৰ পৰা স্টাৰ্ট কৰি বাকি ইয়াৰ পাছৰ প্ৰত্যেকটো ন্যাচারাল নাম্বাৰৰ বাবে mod of xn into yn minus xy is less than epsilon যাতে এই ইনইকুয়ালিটিটো হোল্ড কৰে তেতিয়া আমি ক'ব পাৰিম যে the sequence xn into yn converges to xy right so এই কনসেপ্টটো আমি ইউজ কৰি পেলাই এই বস্তুটো আমি শো কৰিম that means we need to show what this inequality right আৰু প্ৰত্যেকটো এপসাইলনৰ বাবে আমি এটা ন্যাচারাল নম্বৰ আমি এক্সিস্টেন্স পাব লাগিব সেই ন্যাচারাল নম্বৰটো আমি পাব লাগিব ঠিক আছে সো এই মানখিনি শো কৰিব যাওতে তো আমি ফার্স্ট আমি কনসিডার কৰি লৈছো mod of xn into yn minus xy equal to এটা আমি কনস্ট্ৰাকশন আছে সো কনস্ট্ৰাকশনটো কৰি লম এই কনস্ট্ৰাকশনটো জৰিয়তে আমি এই বস্তুটো আমি দেখাবলৈ আমি ট্রাই কৰিম ঠিক আছে তো কনস্ট্ৰাকশনটো কেনেকুৱা মন কৰা xn into yn এটা সো এই যেটো টার্ম এই টার্মটোৰ লগত এটা টার্ম এড আৰু মাইনাস কৰি দিলে তো ইয়াত কোনো ধৰণৰ চেঞ্জেস নাহে ঠিক আছে এটা সংখ্যাৰে যদি যোগ আৰু বিয়োগ একেটা টাইমতে কৰি দিও সেই সংখ্যাটো আকৌ কাটাকুটা কৰি বলে একেটা টাইমে থাকিব সো সেই এনেকুৱা টার্ম আমি এড কৰিম ইয়াতে সচোন xn into y plus xn into y minus xy এটা তোমালোকে দেখিছা এই দুটা টার্ম মই এই দুটা মাইনাস কৰি বলে xn into y টার্মটো মাইনাস কৰি আকৌ এড কৰি দিছো তো আলটিমেটলি ক্যান্সেল কৰি এটোৱে থাকিব ঠিক আছে বাট এইটো কৰিছো কি হোক কাৰণে সো এটা পারপাস আছে যাৰ কাৰণে আমি এই টার্মটো এড আৰু মাইনাস কৰিছো এট দা সেম টাইম ঠিক আছে তো এই বস্তুটো এড আৰু মাইনাস কৰিছো এটা কাৰণে কি কাৰণে তোমালোকে এতিয়া দেখা পাবা থ্ৰু আউট দা ক্যালকুলেশন ক্যালকুলেশন যেটো পাৰ্ট হয় সেই ক্যালকুলেশন পাৰ্টটো তোমালোকে এই বস্তুটো দেখা পাবা ঠিক আছে আৰু লগতে তোমালোকে ভাগিব পাৰা যে ইয়াতে ভাবিব পাৰা যে ইয়াতে মই xn into y ৰে মাইনাস আৰু প্লাস কে কৰিছো ইয়াতে তো yn into x ৰ মাল্টিপ্লাই সৰি এড আৰু মাইনাস কৰিব পাৰিব সো ডেফিনেটলি পাৰিবা তো সেই টার্মটো যদি এড আৰু মাইনাস কৰি দিও এই আলটিমেটলি একেটা ৰিজাল্ট পাবা ঠিক আছে এতিয়া সো তোমালোকে ইয়াৰ পৰা এতিয়া xn টো কমন আহিব এই দুটা টার্মৰ পৰা xn টো কমন আহিব xn টো কমন লৈ লোৱা তো কি থাকিব ব্ৰেকেটত yn minus y সো প্লাস ইয়াৰ পৰা এই দুটা টার্মৰ পৰা y টো কমন লোৱা যদি কি থাকিব xn minus x সো এটো mod ওই গল এই দুটা লিখিলো এতিয়া সো মডুলাসৰ যেটো প্ৰপাৰ্টি হয় আৰু এটা মডুলাসৰ প্ৰপাৰ্টি আছে কি ট্ৰায়াঙ্গুলাৰ প্ৰপাৰ্টি mod of a plus b less than equal to mod of a plus mod of b সো এই প্ৰপাৰ্টিটো যদি লগাই দিও আলটিমেটলি আমি কিমান পাম ইয়াৰ পৰা আমি পামগৈ কি mod of xn into yn minus xy is less than equal to আমি কি পাম mod of xn into yn minus y plus mod of y into xn minus x so এই বস্তুটো পাম রাইট সো ইয়াৰ পাছত আৰু মোৰৰ এটা প্ৰপাৰ্টি আছে সো কি ইউজ কৰিছো মই একেটা মই সাইডত লিখি দিছো একচুয়ালি তুমি ৰাইট হ্যান্ড তোমালোকে ৰাইট হ্যান্ড সাইডত লিখিবা সো ইয়াত স্পেস কমৰ কাৰণে মই লেফট হ্যান্ড সাইডত এখিনি মই লিখি দেখাইছো সো আৰু এটা প্ৰপাৰ্টি আছে mod of x into y equal to mod of x into mod of y সো এইবিলাক প্ৰপাৰ্টি বিষয় আগতেও মই কৈছো সো এই প্ৰপাৰ্টিটো ইয়াত ইউজ কৰিম এটা সো নেক্সট কি পাম আমি সোৱা mod of xn into yn minus xy is less than equal to কি পাম সোৱা ইয়াতে x into y এটো এটা টার্ম আছে সেপারেট x into y টাইপত হৈ আছে তো এই যেটো মডুলাস হয় এই মডুলাসটোৰ আমি যদি ব্ৰেক কৰো সো বাই দা প্ৰপাৰ্টি দিস that means by the property of modulus this that is mod of x into y equal to mod of x into mod of y so ইয়াৰ পৰা কি পাবা mod of xn into mod of yn minus y plus again এটো এটা টার্ম x into y টাইপৰ হৈ আছে তো ইয়াৰ এই প্ৰপাৰ্টিটোৰে লগাই সেম প্ৰপাৰ্টি ইউজ কৰি আমি কিমান পাম mod of y into mod of xn minus x পাম ৰাইট সো এখিনলৈকে তোমালোকে আই থিংক তোমালে ধুনিয়াকে বুজি পাইছা সো আমি এখিনলৈকে জাস্ট ক্যালকুলেশন পার্ট এইখিনিত এই কনসেপ্টৰ একো প্ৰয়োজন নাই সো এখিনি জাস্ট সিম্পল ক্যালকুলেশন আৰু আমি সেই ক্যালকুলেশন খিনি কৰিছো উইথ দা হেল্প অফ the properties of inequality আমি properties of inequality আমি ইউজ কৰি পেলাই আমি এখিনি ক্যালকুলেশন কৰিছো ঠিক আছে সো ইয়াৰ পাছত আমি যিখিনি পাৰ্ট কৰিম এতিয়া এখিনি কনসেপচন পাৰ্ট সো এখিনি বেছিকে তোমালোকে গুৰুত্ব দিবা ৰাইট সো এতিয়া সোৱা তোমালোকে ভালকে মন কৰিবা সো মই এখিনি কাটি দিছো আৰু এখিনি কৰি আছো কি আমি শো কৰিব কাৰণে যে mod of xn into yn minus xy is less than epsilon কাৰ কাৰণে হোল্ড কৰিব লাগিব সেই ইনইকুয়ালিটিটো for all n greater than equal to n naught that means portrait to epsilon greater than 0 বাবে এটা আমি ন্যাচারাল নাম্বার এক্সিস্টেন্স পাব লাগিব
ঠিক আছে আৰু যেটো ন্যাচাৰাল নম্বৰ পৰা স্টাৰ্ট কৰি তাৰ পাছৰ ন্যাচাৰাল নম্বৰবোৰৰ বাবে প্ৰত্যেকটো ন্যাচাৰাল নম্বৰবোৰৰ বাবে সো এই ইনইকুৱেলিটিটো যাতে হোল্ড কৰে দ্যাট ইজ mod of xn minus xn into yn minus xy less than epsilon যাতে ইনইকুৱেলিটি হোল্ড কৰে সো সেই বস্তুটো আমি দেখাবলৈ কাৰণে এখিনি ক্যালকুলেশন কৰি আছো আৰু ইয়াতে আমি ইউজ কৰিম কি মই আগতে কৈছো ইয়াতে ইউজ কৰিম যে কোনটো ফ্যাক্ট ইউজ কৰিম যে আমাক দিয়া আছে given we have given what the sequence xn and yn are convergence and these two sequences are convergence to the limit x and y respectively right so ekhini use korim etia ami palugoi ki ultimately last ami paiso goi ki je mod of xn into yn minus xy equal to ami ki paisu oh sorry less than equal to ki paisu mod of xn into yn minus y so plus mod y into xn minus x ঠিক আছে এতিয়া সো তোমালোকে এটা কথা মন কৰিবা এইখিনিতে কনসেপচন পাৰ্ট খিনি আমি ইয়াতে স্টাৰ্ট হ'ব তো এইখিনি বস্তু যেখিনি এটা ডিসকাস কৰিম এইখিনি কনসেপচুৱেল হ'ব সো এইখিনি তোমালোকে ভালকে মন কৰিবা ঠিক আছে সো মই এটো লিখিছো xn আকৰবা লিখি দিছো ধৰিব নোৱাৰিব পৰা this is xn right এতিয়া সোয়া আমি কি পাবগৈ লাগে আমি পাব লাগে যে আমি কি বস্তু এটেইন কৰিব বিচাৰিছো xn into yn minus xy is less than epsilon আৰু এটো হোল্ড কৰিব লাগিব for all n greater than equal to n not that means প্ৰত্যেকটো epsilon greater than 0 বাবে আমি এটা ন্যাচাৰাল নম্বৰ এক্সিস্টেন্স n not belongs to n পাব লাগিব যাতে such that xn into yn minus xy is less than epsilon for all n greater than equal to n not হ'ব লাগিব সো এই বস্তুটো আমি শো কৰিব গৈ আছো এতিয়া সোয়া তো যেহেতু এই বস্তুটো শো কৰিব গৈ আছো গটিকে তোমালোকে ভালকে মন কৰা mod of xn into yn minus xy আমি less than কি epsilon শো কৰিব গৈ আছো আৰু epsilon টো কি হয় এটা পজিটিভ নাম্বাৰ ঠিক আছে এতিয়া সোয়া that means আমি যেহেতু শো কৰিব গৈ আছো xn into yn minus xy is less than epsilon that means এই যেটো কোয়ান্টিটি হয় এপসাইলনকে সৰু that means এটা পজিটিভ নাম্বাৰকে সৰু দেখাব গৈছো গটিকে এই টার্মটো এই যেটো টার্ম রাইট হ্যান্ড সাইডৰ টার্ম এই ইনইকুৱেলিটিটো সো এই টার্মটো কি হ'ব লাগিব রাইট হ্যান্ড সাইডৰ যেটো টার্ম হেটো ডেফিনেটলি এটা পজিটিভ কোয়ান্টিটি হ'ব লাগিব রাইট এটা তোমালোকে ভালকে যদি মন কৰা ইয়াতে দেখিবা আমি যদি সিকোয়েন্স xn আৰু yn ৰ যেটো কনভাৰ্জেন্সৰ যেটো ডেফিনেশন হয় সেই ডেফিনেশনটো যদি ইউজ কৰো তেতিয়া হলে তোমালোকে দেখা পাবা ইয়াৰ পৰা yn mod of yn minus y less than epsilon তো হেতু এটা পজিটিভ কোয়ান্টিটি হ'ব ঠিক আছে তো yn আৰু minus y যদি আমি কৰি দিও সো less than epsilon তো এটা পজিটিভ নাম্বাৰকে এই কোয়ান্টিটিটো এটা সেই পজিটিভ নাম্বাৰকে এটা সৰু কোয়ান্টিটি পাম সো এটো পজিটিভ নাম্বাৰ হ'ব সো এটো এটা পজিটিভ নাম্বাৰ হ'ব সো yn minus mod of yn minus y is less than epsilon তো এটা পজিটিভ নাম্বাৰ হ'ব পাৰে বা ই0 হ'ব পাৰে ঠিক আছে আৰু সোয়া xn আৰু x ঠিক আছে এই কোয়ান্টিটিটো এপসাইলনৰকে সৰু হ'ব কাৰণ xn এটা কি হয় কনভাৰ্জেন্স সিকোয়েন্স হয় ৰাইট সো কনভাৰ্জেন্স সিকোয়েন্সৰ ডেফিনেশনৰ পৰা কি পাওঁ যে mod of xn minus x is less than epsilon for all n greater than equal to some natural number ঠিক আছে তো এতিয়া সোয়া এই দুটা কোয়ান্টিটি আমি কি পাম এই দুটা কোয়ান্টিটি কি পাম সো মই কৈছো যে yn minus y less than some epsilon পাম তো xn minus x আমি again less than epsilon পাম ঠিক আছে এই কথাটো হল যে এই দুটা কোয়ান্টিটি পসিবিলিটি কি আছে এই কোয়ান্টিটি দুটা that is mod of yn minus y আৰু mod of xn minus x এই দুটা কি হ'ব পাৰে যেহেতু এপসাইলনৰকে সৰু প্ৰত্যেকটো পজিটিভ নাম্বাৰকে সৰু সো এই দুটা কি হ'ব পাৰে 0 হ'ব পাৰে নতুবা কি হ'ব পাৰে সো এপসাইলনৰকে সৰু এটা পজিটিভ নাম্বাৰ হ'ব পাৰে ৰাইট সো এতিয়া তোমালোকে দেখিছা যে এই দুটা কোয়ান্টিটি কি হয় পজিটিভ হৈ আছে অলমোস্ট আমি গমে পাই গৈছো কেনেকে বাই দ্য ডেফিনেশন অফ কনভাৰ্জেন্স অফ সিকোয়েন্স অফ xn and yn ৰাইট xn আৰু yn ৰ ডেফিনেশনৰ পৰা গম পাইছো যে এপসাইলনকে যেহেতু সৰু এটা পজিটিভ নাম্বাৰ হ'ব পাৰে আৰু mod আছে কাৰণ mod আছে যেহেতু পজিটিভই হ'ব ন ডেফিনেটলি তো আৰু এপসাইলনকে সৰু বুলি কৈছে তো পজিটিভ হ'ব পাৰে নহলে 0 হ'ব পাৰে দুটা কন্ডিশন আছে তো পজিটিভ এই সেই যেটো সিকোয়েন্সৰ ডেফিনেশন হয় ডেফিনেশনৰ পৰা আমি গম পালো এই দুটা কোয়ান্টিটি পজিটিভ বন এই দুটা কোয়ান্টিটিৰ পৰা পজিটিভ পাম আৰু xn টো তো mod of xn ৰ পৰাও আমি এটা পজিটিভ কোয়ান্টিটি পাম কেনেকে পাম মই কৈ আছো তোমালোক হেতু মই বুজাই দি আছো কিন্তু ইয়াতে এটা কথা হৈ আছে এই টাৰ্মটো প্ৰবলেম এটা আছে এই টাৰ্মটো mod of y এই টাৰ্মটোত এটা প্ৰবলেম এটা আছে তো সেই প্ৰবলেমটো আমি যদি গুছাই লওঁ
সেই প্ৰবলেমটো গুছাই ললে আলটিমেটলি আমি এই গোটেই টাৰ্মটো আমি এটা পজিটিভ নাম্বাৰে পাম ঠিক আছে সো সেই প্ৰবলেমটো কি হয় মই কৈ আছো ফাৰ্স্ট মই এই mod of xn টো কেনেকৈ পজিটিভ হয় মই সেই বস্তুটো মই বুজাই লওঁ আগতে ঠিক আছে আৰু আমি mod of yn minus y mod of xn minus x এটো পজিটিভ হয় গম পাইছে তো কেনেকৈ পজিটিভ হ'ব তো বাই দ্য ডেফিনিশ্যন অফ কনভাৰ্জেন্স অফ সিকোয়েন্স অফ xn and yn এটো পজিটিভ কাৰণ বাই দ্য ডেফিনিশ্যন অফ কনভাৰ্জেন্স অফ সিকোয়েন্স ফৰ yn and xn আমি কি পাম yn minus y less than epsilon xn minus x is less than epsilon আৰু mod of xn টো কেনেকৈ হয় মই পজিটিভ হ'ব মই এতিয়া বুজাই দিম বাট প্ৰবলেম আছে mod of y টোত কিয় কাৰণে প্ৰবলেম আছে মই সেইখিনিও ডিসকাস কৰি দিম তোমালোকে ভালকে মন কৰি যাব ঠিক আছে এতিয়া চোৱা আমি এটা ডেফিনিশ্যন পঢ়িছিলো ৰাইট আমি সৰি এটা আমি থিওৰাম পঢ়িছিলো আৰু সেই থিওৰামটো আছিল কি যে এভৰি কনভাৰ্জেন্স সিকোয়েন্স ইজ বাউন্ডেড ঠিক আছে তো আমি সেই ডেফিনিশ্যনটো পঢ়িছিলো এতিয়া চোৱা আমাক দিয়া আছে xn ইজ এ কনভাৰ্জেন্স সিকোয়েন্স বুলি দিয়া আছে ঠিক আছে xn কনভাৰ্জেন্স টু x বুলি দিয়া আছে সো বাই দ্য থিওৰাম by that theorem that is every convergent sequence is bounded to সেই theorem to পৰা আমি কি লিখিব পাৰিম তোমালোকে ভালকে মন কৰিবা ঠিক আছে as xn is convergent sequence in R convergent sequence in R so therefore it is bounded ঠিক আছে আৰু বাউন্ডেড সিকোয়েন্সৰ ডেফিনিশ্যনটো কি আছিল যে এটা সিকোয়েন্সক আমি বাউন্ডেড বুলি কেতিয়া কম যেতিয়া সিকোয়েন্সটো প্ৰত্যেকটো টাৰ্মে কি হয় প্ৰত্যেকটো টাৰ্মে দুটা যদি ৰিয়েল নাম্বাৰৰ মাজত লাই কৰে ঠিক আছে দুটা ৰিয়েল নাম্বাৰৰ মাজত যদি লাই কৰে তেতিয়া হলে আমি কি কম যে the sequence is bounded আৰু সেই ডেফিনিশ্যনটো আমি কেনেকৈ লিখিছিলো যে since it is bounded that means xn is being a convergent sequence it is bounded therefore there exists a positive number m তোমালোক এটো মই দেখাই দিছো আগতে belongs to R আৰু m to কি হয় positive real number such that xn is less than equal to m and this is whole for all n belongs to n that means sequence of protect to term দুটা real number মাজত লাই কৰে আৰু সেই real number দুটা কি হ'ব plus m আৰু minus m কাৰণ তোমালোকে মডুলাস টো যদি ব্ৰেক কৰি দিয়া কি পাবা এক মডুলাস অফ xn টো ব্ৰেক কৰিলে plus minus xn পাবা তাৰ পৰা তোমালোকে দেখা পাবা যে xn টো plus m আৰু minus m ৰ মাজত লাই কৰে that means xn will be greater than equal to minus m and less than equal to m ঠিক আছে তো এই ব্ৰেক কৰিলে গম পাবা সো ইয়াৰ পৰা তোমালোকে কি দেখিলা mod of xn is less than equal to m that means এই mod of xn ৰ ভ্যালুটো কি হ'ব less than equal to m means তোমালোকে কি পাবা যে এটা পজিটিভ নাম্বাৰ m তকে সৰু হ'ব সো ইয়াত আমি ৰিপ্লেস কৰিলে যদি এই ইনইকুয়ালিটিটো যদি ইয়াত ৰিপ্লেস কৰি দিও আলটিমেটলি এই m to যেহেতু এটা পজিটিভ নাম্বাৰ তো mod of xn ৰ ভ্যালু mod of xn টোও আমাক এটা পজিটিভ ভ্যালু আমাক দিব কাৰণ mod of xn কি পাইছো আমি less than equal to m কেনেকৈ পাইছো so being a convergent sequence xn being a convergent sequence it is bounded so by boundedness যেটো definition of আমি কি পালো so there exists a positive real number m such that mod of xn is less than equal to m that means এই সিকোয়েন্স প্ৰত্যেকটো টাৰ্মে প্লাস m আৰু মাইনাস m ৰ মাজত লাই কৰে সো ইয়াৰ পৰা আমি xn ৰ পৰা আমি এটা পজিটিভ ভ্যালুৱে পাব পাৰো সো মই সেই কেনেকৈ পাব পাৰো মই এটো দেখাই দিলো তো আৰু হেতু কেনেকৈ পালো কোনটো ফেক্ট ইউজ কৰি যে xn কনভাৰ্জেন্ট হলে বাউন্ডেড হ'ব বুলি পেলাই হেতু আমি হেৰি ইউজ কৰি পেলাই কনসেপ্ট ইউজ কৰি পেলাই আমি xn টো এটা পজিটিভ ভ্যালু দিব বুলি পেলাই গম পালো এতিয়া সো এই যেটো ইনইকুয়ালিটি হয় mod of xn less than equal to m এই ইনইকুয়ালিটিটো ইয়াত ইউজ কৰি দিলে তোমালোকে কি পাবা তোমালোকে চোৱা just আমি কি কৰিম mod of xn or ঠাইত আমি ৰিপ্লেস কৰিম this value that means ইয়াৰ নাম দিয়া তোমালোকে 1 বুলি দিয়া আৰু ইয়াৰ নাম দিয়া 2 এই দুই ইনইকুয়ালিটি নম্বৰ 2 now চোৱা now using 2 in 1 we get তোমালোকে লিখি লোৱা we get কি পাবা mod of xn into yn minus xy less than equal to m into কি হ'ব yn minus y plus mod of y into xn minus x ঠিক আছে সো এইখিনিয়ে ভ্যালু আমি পালোগে এতিয়া সো ইয়াতে মই যেটো কথা কৈছিলো যে এই mod of y টো আমাক এটা প্ৰবলেম ক্ৰিয়েট কৰিব আৰু সেই প্ৰবলেমটো যদি আমি ফাইনালি ওভাৰকাম কৰিব পাৰো সেই প্ৰবলেমটো যদি আমি নাইকিয়া কৰি লব পাৰো তেতিয়া হলে আলটিমেটলি এই গুটেখিনি ভ্যালু পজিটিভ হৈ যাব আৰু পজিটিভ হৈ যোৱাৰ লগে লগে আৱাৰ work is done ঠিক আছে তো এইখিনি তোমালোকে ভালকে মন কৰিবা
So ultimately আমি পালো কি what we have xn into yn minus xy less than equal to m yn minus y plus mod of y xn minus x. এতিয়া চোৱা তোমালোকে ভালকে মন কৰা সো m তো এটা পজিটিভ ভ্যালু mod of yn minus y to এটা পজিটিভ ভ্যালু দিব xn minus x এটা পজিটিভ ভ্যালু দিব বাট আমাৰ প্ৰবলেমটো কোড আছে mod of y টো আমাৰ প্ৰবলেম আছে সো কিয় কাৰণে প্ৰবলেম আছে মই কৈছো যে mod of y means কি হ'ব পাৰে আমাক y টো আমাক ডিস্টিংক্টলি কৈ দিয়া নাই y টো পজিটিভ বুলি আমাক কৈ দিয়া নাই আমাক জাস্ট কোৱা আছিল যে y টো এটা কি হ'ব বুলি ৰিয়েল নম্বৰ বুলি দিয়া আছিল ঠিক আছে সো y টো কি হ'ব পাৰে পজিটিভ হ'ব পাৰে বা নিগেটিভ হ'ব পাৰে পজিটিভ হলে তো প্ৰবলেম নাই তো আলটিমেটলি আমাক ৰাইট হ্যান্ড সাইডত এটা পজিটিভ ভ্যালু লাগে যদি নিগেটিভ হয় আৰু সেই নিগেটিভ ভ্যালুটো যদি এটা ডাঙৰ নিগেটিভ নম্বৰ হৈ যায় তো প্ৰবলেম আমাৰ এটা ক্ৰিয়েট কৰিব পাৰে গতিকে আমি যাতে এই ভ্যালুটো যাতে অলৱেজ পজিটিভ হৈ ৰয় তাৰ বাবে এটা কনসেপ্ট ইউজ কৰিম সেই কনসেপ্টটো ইউজ কৰিবলৈ আমি এই mod of y টোৰ পৰা আমি যে অলৱেজ পজিটিভ ভ্যালু আমি ল'ব পাৰো সেই বস্তুটো ইয়াতে ইমপ্লিমেন্ট কৰি দিম ঠিক আছে তো কেনেকৈ কৰিম এটো তোমালোকে ভালকে চোৱা এতিয়া চোৱা তাৰ কাৰণে এটা আমি কনসেপ্ট ইউজ কৰিম ইয়াতে let m1 equal to maximum of capital M and mod of y বুলি আমি লৈ লম ঠিক আছে আৰু এই বস্তুটো ইয়াত ইমপ্লিমেন্ট কৰিম ঠিক আছে তো m1 equal to maximum of m into mod y আমি লৈ লম এটা সব পজিটিভ সো 2 আৰু -1 ৰ পৰা আমি যদি সো মই এটা एग्जांपल দি দিও এই বস্তুটো বুজিব কাৰণে সো সাপোজ আমি 2 আৰু -1 এই দুটাৰ পৰা তে আমি অলৱেজ আমি পজিটিভ নম্বৰটো পিক কৰিব লগা হয় তেতিয়া আমি কেনেকৈ আমি পিক কৰিম কেনেকৈ মই তোমালোকক কেনেকৈ ক'লে তোমালোকে অলৱেজ সেই +2 টোৱে পিক কৰিবা ঠিক আছে মই যদি কওঁ যে তোমাৰ +2 আৰু -1 ৰ মাজত তোমালোকে আটাতকে ডাঙৰ সংখ্যাটো লোৱা তো ম্যাক্সিমাম ভ্যালুটো লোৱা তেতিয়া তোমালোকে অলৱেজ +2 টো পিক কৰিবা ৰাইট সো সেই কনসেপ্টটো ইয়াত ইউজ কৰিবলা আমি তো m1 টো আমি এনেকুৱাকে লৈছো যে এটো ম্যাক্সিমাম অফ m and mod y হয় আৰু ইয়াৰ পৰা এটা বস্তু হেৰি হৈ যাব ৰিমুভ হৈ যাব এটা প্ৰবলেম ৰিমুভ হৈ যাব সেই প্ৰবলেমটো কি হয় তো মই অলৰেডি আগতে কৈছিলো যে mod of y কি দিব পাৰে পজিটিভ আৰু নিগেটিভ ভ্যালু দিব পাৰে ৰাইট যদি পজিটিভ দিয়ে তো প্ৰবলেম নাই ঠিক আছে বাট যদি নিগেটিভ ভ্যালু দিয়ে তেতিয়া m টো পজিটিভ আছে ন তো ম্যাক্সিমাম লৈ লোৱাৰ লগে লগে তোমালোকে কেতিয়াও নিগেটিভ ভ্যালুটো পিক নকৰা তেতিয়া কি আহিব অলৱেজ পজিটিভ ভ্যালুটো পিক কৰা যাব দ্যাট মিন্স m টো পিক কৰা যাব ৰাইট সো সেইটো এই দুটা সংখ্যাৰ মাজত আমি কি লৈছো m1 টো আমি কি লৈছো এজ এ ম্যাক্সিমাম ভ্যালু পিক কৰিছো আৰু a2 আমি m আৰু mod y ৰ জায়গাত আমি ৰিপ্লেস কৰি দিম এতিয়া ঠিক আছে ওকে সো দিস ইমপ্লাই এটো কি ইমপ্লাই কৰিব m1 is always positive কাৰণ ম্যাক্সিমাম ভ্যালুটো চুজ কৰাৰ লগে লগে mod y পৰা প্লাস পালে তো ওকে একো প্ৰবলেম নাই তো মাইনাস পালে কি হ'ব আমি প্লাস ভ্যালুটো পিক কৰিম কাৰণ ম্যাক্সিমাম ভ্যালুটো যেহেতু লিখা হৈছে এজ আমি কনসিডাৰ কি কৰিম বুলি লিখিছো যে ম্যাক্সিমাম ভ্যালুটো অলৱেজ কনসিডাৰ কৰিম গতিকে ইয়াৰ পৰা আমি অলৱেজ পজিটিভে কনসিডাৰেশন লোৱা হ'ব আৰু সেই গতিকে m1 টো কি হ'ব অলৱেজ পজিটিভ হ'ব এন্ড ৰিপ্লেস আমি এটা কি কৰিম ৰিপ্লেস m and mod y into এটো আমি 2 বুলি 3 বুলি দিও ঠিক আছে in 3 we get আমি কি পাম সোয়া আমি আলটিমেটলি পাম গৈ mod of xn into yn minus xy less than equal to আমি কি পাম m1 আমি m আৰু mod of y জায়গাত আমি কি পাতিম m1 পাতিম কাৰণ ম্যাক্সিমাম ভ্যালুটো চুজ কৰিছো m1 বুলি ঠিক আছে তো mod of yn minus y plus m1 into xn minus x so এই প্ৰবলেমটো এতিয়া ৰিমুভ হৈ গল যে নেগেটিভ আহাৰ যেটো প্ৰবলেম আছিল তো সেই প্ৰবলেমটো ৰিমুভ হৈ গল এতিয়া আলটিমেটলি এই গুটেখিনি ভ্যালু আমি পজিটিভে পামগৈ ঠিক আছে তো লাষ্ট এটা কাম আছে বাকি যে এই yn আৰু xn ৰ যেটো কনভাৰ্জেন্স যেটো ক্ৰাইটেৰিয়া হয় সেই ক্ৰাইটেৰিয়াটো আমি ইয়াত ইউজ কৰিব লগা আছে তো সেইটো ইউজ কৰি দিলে আলটিমেটলি আমাৰ যেটো কাম আছিল দ্যাট মিন্স mod of xn minus xy less than epsilon শো কৰা সেই কামটো খতম হ'ব ঠিক আছে সো নাও তোমালোকে সোৱা ভালকে মন কৰিবা এবোৰ ভালকে স্টেপ বাই স্টেপ ধুনিয়াকে লিখি যাবা বস্তুবোৰ বুজিবলৈ যত্ন কৰিবা as xn converges to x and yn converges to y
so for আমি এটা epsilon চুজ কৰিলো epsilon টো হৈছে epsilon divided by 2m1 তো এইটো কিয় চুজ কৰিছো মই তোমালোকক কৈ দিম আৰু লগতে চোৱা মই কৈছো যে epsilon টো আমি এনেকৈ কিয় চুজ কৰিব পাৰো তো মই তোমালোকক আগতেও কৈছো আগৰ ভিডিওটোত যে এটা কনভাৰ্জেন্স অফ সিকুৱেন্সৰ এটা ডেফিনিশ্যন সদায় প্ৰত্যেকটো epsilonৰ কাৰণে হোল্ড কৰে সো epsilon টো তোমালোকে নিজে চুজ কৰিব পাৰা আৰু চুজ কেনেকৈ কৰিব লাগিব যাতে epsilon টো পজিটিভ হয় ঠিক আছে এটা সয় ইয়াতে মই epsilon এটা পাৰ্টিকুলাৰ epsilon চুজ কৰি লৈছো আৰু সেই epsilon টো কেনেকৈ লৈছো চোৱাচোন epsilon divided by 2m1 এটা সয় এই ভ্যালুটো পজিটিভ হয় নে নহয় ফাৰ্স্ট এটো ভেৰিফাই কৰি চাব লাগিব তো এই ভ্যালুটো পজিটিভ হয় কাৰণ epsilon টো পজিটিভ 2 টো পজিটিভ আৰু m1 টো অলপ আগতে দেখুৱাইছিল পজিটিভ হয় সো epsilon by 2m1 এগেইন এ পজিটিভ কোৱান্টিটি হ'ব ৰাইট তো belongs to r আমি লৈ লৈছো এনেকৈ epsilon টো আমি এনেকৈ কনস্ট্ৰাক্ট কৰি লৈছো where this value is positive right তো এই তাৰ কাৰণে আমি দুটা নেচাৰেল নম্বৰ পাম n1 and n2 existence পাম which is belongs to n such that আৰু এই কাৰ কাৰণে আমি এখিনি লৈ আছে কনসিডাৰেশন আমি দেখুৱাব আমি লিখিব বিচাৰিছো কোন দুটা ডেফিনিশন xn converges to x yn converges to y কাৰণে আমি দুটা কনভাৰ্জেন্স অফ সিকুৱেন্সৰ আমি ডেফিনিশন লিখিব বিচাৰিছো সো তাৰ কাৰণে আমি এটা পাৰ্টিকুলাৰ epsilon চুজ কৰি লৈছো epsilon by 2m1 where epsilon by 2m1 is positive and এই epsilon টোৰ কাৰণে epsilon টো ফিক্স ৰাখিছো আৰু এই ফিক্স epsilon টোৰ কাৰণে আমি দুটা নেচাৰেল নম্বৰ এক্সিস্টেন্স পাম আৰু সেই নেচাৰেল নম্বৰ দুটা ডিস্টিংক্ট কিয় কাৰণে হ'ব কাৰণ আমি কৈছিলো যে আগতে মই কৈছো তোমালোকক বুজাইছিলো যে আমি লাৰ্ন কৰিছিলো যে তে এই যি দুটা নেচাৰেল নম্বৰ আমি যিটো নেচাৰেল নম্বৰ এক্সিস্টেন্স পাও সেইটো ডিপেন্ড অন epsilon আৰু কাৰ ওপৰত ডিপেন্ড কৰে যোনটো পইণ্টলৈ কনভাৰ্জ কৰে সেই পইণ্টৰ ওপৰত ডিপেন্ড কৰে আৰু ইয়াতে যেহেতু দুটা ডিস্টিংক্ট ৰিয়েল নম্বৰলৈ বেলেগ বেলেগ লিমিটলৈ কনভাৰ্জ কৰি আছে গতিকে যেটো আমি নেচাৰেল নম্বৰ এক্সিস্টেন্স পাম সেই নেচাৰেল নম্বৰটো ডিস্টিংক্ট হ'ব সো প্ৰত্যেকটো সিকুৱেন্সৰ কনভাৰ্জেন্সৰ ক্ষেত্ৰত ঠিক আছে তো n1 and n2 such that ইয়াৰ পৰা কি লিখিব পাৰিম the mod of xn minus x less than epsilon by 2m1 and this is whole for all n greater than equal to n1 right this is whole for all n greater than equal to n1 and you have yn minus y less than epsilon by 2m1 and this is whole for all n greater than equal to n2 ঠিক আছে এতিয়া এই ইকুৱেশনটো এটো নাম দিয়া তোমালোকে 4 বুলি দিলুৱা সো এই ইনইকুয়ালিটিৰ অলপ আগতে যেটো পাইছিলো এটো নাম তোমালোকে 4 দি লবা that is mod of xn minus xy less than equal to m1 yn minus y plus m1 into xn minus x 4 নাম দি লবা ঠিক আছে নাও এতিয়া আমি কি কৰিম এই ইনইকুয়ালিটি দুটা এটো এটা ইনইকুয়ালিটি আৰু এটো ইনইকুয়ালিটি আমি ইনইকুয়ালিটি নম্বৰ 4 at the same time আমি ইউজ কৰিব বিচাৰিম আৰু মই আগতেও কৈছো যে দুটা ইনইকুয়ালিটি যি দুটা ইনইকুয়ালিটি ফৰ ডিফাৰেন্ট নেচাৰেল নম্বৰ কাৰণে হোল্ড কৰি থাকা যদি আমি পাও that means for all n greater than equal to n1 ৰ কাৰণে এই ইনইকুয়ালিটিটো হোল্ড কৰি আছে again for all n greater than equal to n2 কাৰণে এই ইনইকুয়ালিটিটো হোল্ড কৰি আছে তো তেতিয়া হলে এই দুটা যদি আমি at the same time আমি হোল্ড কৰা বুলি কনসিডাৰ কৰি বেলেগ এটা থাৰ্ড ইনইকুয়ালিটি আমি বনাবলৈ আমি যদি ট্ৰাই কৰো থাৰ্ড ইনইকুয়ালিটি যদি আমি বেলেগ এটা ইনইকুয়ালিটি এপ্লাই কৰো তেতিয়া হলে আমি কি কৰো যে এই নেচাৰেল নম্বৰ দুটাৰ আমি ম্যাক্সিমাম ভ্যালুটো কনসিডাৰ কৰি আমি এই দুটা ইনইকুয়ালিটি at the same time আমি সেই পাৰ্টিকুলাৰ ইনইকুয়ালিটিটোত আমি এপ্লাই কৰিব পাৰো ঠিক আছে তো ইউজ কৰিব পাৰো সো সেই কনসিডাৰেশনটো ইউজ কৰি আমি কি কৰিম এতিয়া এই ইনইকুয়ালিটি দুটা আমি এই সাইন নম্বৰ ইনইকুয়ালিটিটো ইউজ কৰিম ঠিক আছে তো তাৰ কাৰণে আমি কনসিডাৰ কৰিম let n not equal to আমি কনসিডাৰ কৰো maximum of n1 n2 right then etu 5 number bli dilwa inequality etu 6 number bli dilwa inequality then 5 and 6 inequality 5 and 6 both holes together এই দুটা ইনইকুয়ালিটি একেলগে সেম টাইমত হোল্ড কৰিব ঠিক আছে একেলগে হোল্ড কৰিব আৰু দেন আমি কি পাম ইয়াৰ পৰা যে mod of xn minus x less than epsilon by 2m1 and this is whole for all n greater than equal to n not হ'ব ইয়াৰ নাম দিয়া 7 again আমি কি পাম mod of yn minus y this is less than epsilon by 2m1 and this will be whole for all n greater than equal to n not and this is taken as number 8
inequality number 8 এতিয়া আমি 7 আৰু 8 আমি কোড ইউজ কৰি দিম আমি inequality number 4 ইউজ কৰিম ৰাইট ধুনিয়াকে মন কৰিবা এখিনি জাস্ট সিম্পল ক্যালকুলেশন হয় সো মেইন কনসেপ্ট খিনি আমি এই অলৰেডি আলোচনা কৰিছোৱে সো এখিনি কনসেপ্ট ইউজ কৰি পেলাই আমি এই প্ৰুফটো আমি ধুনিয়াকে কৰিব পাৰো ঠিক আছে তো নাও ইউজিং 7 and 8 in code in 4 inequality number 4 we get আমি কি পাও সোয়া ধুনিয়াকে ভালকে মন কৰিবা we get mod of xn into yn minus x into y less than equal to m1 into কি হ'ব আমি mod of xn minus x সৰ জায়গা less than epsilon by 2m1 আমি ইউজ কৰিম তো ইয়াত ইকুয়ালিটি নাহে কাৰণ ইয়াত less than আছে ৰাইট এটো ইউজ কৰিম আৰু এটো ইউজ কৰিম গতিকে ইয়াত কি হ'ব epsilon by 2m1 হ'ব plus again m1 into epsilon by 2m1 হ'ব হৈ গল তো ইয়াতে তোমালোকে m1 cancel যাব m1 cancel যাব সো ফাইনালি ইয়াৰ পৰা তোমালোকে কি পাবা ধুনিয়াকে সোৱা মুজি পাবা ধুনিয়াকে সো ইয়াৰ পৰা তোমালোকে কি দেখিবা xn into yn minus xy less than epsilon by 2 plus epsilon by 2 কি হ'ব epsilon হৈ যাব ঠিক আছে and this will hold for all n greater than equal to n not আৰু কিহৰ কাৰণে for all n greater than equal to n not কাৰণে হোল্ড কৰিব কাৰণ এই ইনইকুয়ালিটি 7 আৰু 8 ইনইকুয়ালিটি দুটা for all n greater than equal to n not কাৰণে হোল্ড কৰিছে আৰু এই দুটা ইনইকুয়ালিটি যিহেতু ইনইকুয়ালিটি নম্বৰ 4 ইউজ কৰিছো এটা তোমালোকে দেখিলা যে mod of xn minus yx mod of xn into yn minus xy less than epsilon হৈ গল for all n greater than equal to n not ঠিক আছে সো এই দুট কনভারজেন্স সিকোয়েন্সৰ যেটো ডেফিনিশন হয় হেতু ইউজ কৰিবলে আমি ফাইনালি কনক্লুড কৰিব পাৰিম যে mod of xn into yn minus xy mod of xn into yn যেটো সিকোয়েন্স হয় কনভার্জ কৰিব ক'লে xy লৈ কনভার্জ কৰিব সো ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো যে লিমিট n tends to infinity xn into yn equal to xy and this is according to the convergence of sequence of limit ঠিক আছে তো convergence of sequence so যেটো ডেফিনিশন হয় এই ডেফিনিশনটো ইউজ কৰিবলৈ আমি পাইলো যে limit n tends to infinity xn into yn equal to xy so in this way you can prove this theorem so ধুনিয়াকে মন কৰিবা কিবা বুজিলে কমেন্ট সেকশনত কমেন্ট কৰিবা so I will try to clear your doubts ঠিক আছে so moving to the next theorem so এটা বেলেগ এটা theorem আমি এতিয়া prove কৰিম this theorem is also easy so try কৰিবা তোমালোকে ভালকে বস্তুখিনি চাবলে